I don't know. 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 I নমস্কাৰ মনোজী বৰমা সকলো হেলথ চেনেলৰ স্বাগতম নাছো আজি সব ধুনিয়াকে মানে গেছ হিচাপে হেতো লৈ আইছো লৈ হা কাউণ্ট আছে আজি বৰ ডেঞ্জাৰ প্ৰেংকটা কবলৈ গৈ আছো মানে এই প্ৰেংকটো আইডিয়া দিছিল মোক কেকে দিছিল কেকে মই বাহিৰৰ পাকিস্তানৰ প্ৰেংকটা আইডিয়া দিছিল তো এইটো আইডিয়াত আমি আজি প্ৰেংকটো কবলৈ গৈ আছো আৰু মূল লগত আছে বলে অনুপম অনুপম আহিব লাগে অনুপম মানে বৰ ডেঞ্জাৰ কেৰেক্টাৰ আজি প্লে কৰিব নেফলা আছে অনুপম হ্যাঁ অনুপম এনেকে নাথাকে এনেকে থাকিব অনুপম এনেকে পেট্ৰলিয়ালে অনুপম ষ্টাইল টো এনেকুৱাই আৰু মানে ঘাম চাম লাগি মানে মানুহটো এনেকে আটা বেলিব ন আটাখিনি দেখাই দিয়া বেলিব মানে লাহেকে মজা হবলৈ গৈ আছে প্ৰেংক আপোনাৰ অনুপমৰ এটা ইউটিউব চেনেল আছে ইউটিউব চেনেলৰ লিংক ডিচক্ৰিপশ্যনত থাকিব আপোনালোকে গৈ চাবগৈ অনুপমৰ চেনেলটো আৰু মানে আজি বহুত সাহস কৰি পিনি এই কামটো কৰিছে আৰু এইটো কৰিবলৈ আচলতে সাহস লাগিব যিটো প্ৰেংক কৰিবলৈ গৈ আছোঁ আমি মোৰ ইমান কাম নাই আজি অনুপমৰ কাম মেইন আছে গতিকে ব'লক ভিডিঅ'টো চাওক আৰু এনজয় কৰক ব'লক ব'লা ব'লা হা এতিয়া আমি পকৰি কিনি লৈ আহিম আহক আহক বাইদেউ এই পকৰি কেনে দিছে এনে কেইটকা হিচাপ কৰিব লাগিব সত্তৰ টকা ন এইটো আপোনাক আহি দি যাম ঠিক আছে আৰু এইফালে চাই পকৰি কিনি লৈ আহিলে ধুনীয়া পকৰি আহি গ'ল দিয়া আমি চোৱা আমাৰ কামত লাগিব লাগে মই বনোৱা পকৰি আকৌ দেই মজাকে মঠি বলিব হা যাতে মানুহ খাই ভাল পায় কোনে গ'ল নো এইখিনি এইখিনি মানুহে কোনে জানো খাই আমি এতিয়া খোৱাম এতিয়া এম এ পাছ কৰিলোঁ মানে চাকৰিটো পোৱা নাই সেইকাৰণে আজি মানে পকৰি দোকান দিছোঁ আপুনি বেয়া নাপায় যদি পাৰিছে নোৱাৰিছোঁ আপুনি কৈ দিয়ক ঘৰত বনাই থাকে ন পকৰি চকৰি আপোনাৰ ভাল আছে নে বেয়া আছে ক'লে মই পকৰি দোকান দিছোঁ টেষ্ট কৰি চাবনি কেনেকুৱা হৈছে খাই পিনি আপোনাৰ কেনেকুৱা হৈছে মোক ক'লে হ'ল আপুনি মই ঘৰ পাইছোঁ দাদা অঁ ঘৰ ইয়াত ওচৰতে ৰাজমাৰী বজাৰ ওচৰত ডিষ্ট্ৰিক্ট শিৱসাগৰ ডিষ্ট্ৰিক্ট আকৌ আপুনি সেইটো নাজানিব ৰাজমাৰী কি যে মানুহ দেই আৰু আপুনি দহ টকা দিলে হ'ব দিয়ক কিমান হ'ব দহ টকা দহ টকা আপুনি লওক বাইদেউ নিদিবা বেচনটো দিবা অকল বেচন অকল বেচন দামটো আকৌ বাইদেউ বেছি হৈ যায় নহয় তেতিয়া অনুপম আপুনি এনে খাই চাওক নাখায় বাইদেউ ওলা না কেন ঠিক আছে নাই ঠিক আছে থেংক ইউ দাদা থেংক ইউ আমাৰ এজনী মানে মেইন কাৰিকৰ এজন দাদা খাবলৈ ঠিকে আছে খালি অলপ সিজাটো কম হৈছে সিজাটো কম হৈছে কম হৈছে সিজাটো কম অলপ বেছিকৈ সিজাব অলপ মানে এই এনেকৈ ঘঁহিলে খাবা আৰু তোমাৰ তেতিয়াহ'লে নাখাওঁ এইভাগে ঘঁহিলে ক'ৰপৰা খাবা তুমি এনেকৈ যদি গাত ঘঁহি দিয়ে ঘাম যদি মচে সেইখিনিয়ে আপুনি খাব পাৰিব নি মকে পাইছে নি সেইটোতো কথা এইভাগে হ'লে নাখাওঁ সেইখিনি পেলাই দিব লাগিব তেতিয়াহ'লে এইভাগে আপুনি যদি বনাইছে কেনেকুৱা পাইছে নতুনকৈ মানে দোকানৰ অভ্যাস দিয়া অভ্যাস নাই মানে বনোৱা আজি দিছোঁ প্ৰথমতে ভাল লাগিছে মানে এজন দাদা আমাৰ মেইন মানুহ হয় আৰু অনুপম বুলি কয় আপুনি মস্তিকে বনাইছে ভাল লাগিছে নাই ভাল লাগিছে খাই ভাল লাগিছে নিমখীয়া নিমখি লাগিছে ঠিক আছে না খাবলৈ ঠিকে আছে অ'কে অ'কে ঠিক আছে থেংক ইউ চেং মাছ থেংক ইউ মানে বাইদেউ ৰাতিপুৱাৰ পৰা লাগি আছোঁ যে লাগি আছোঁ ৰাতিপুৱা এইজন মেইন গাড়ী বাৰু হেৰি দিবা মানে ইমান লেতেৰা ন
আমি ধেমালি কৰিছো এইটো পেং চেং লাগিল ভাল হয় কিনা এইখিনি এইটো মানে আমি মানে এইটো শুনা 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 হোৱাটো এইখিনি পকৰি ভাল হয় এইখিনিহে মানে এইটো কি কবা ৰ'ব পকৰি দিছোঁ দুটা খাবি অলপ কোৱা ভাল হৈছে নে বেয়া হৈছে ঠিক আছে নাই ঠিক আছে মানে মই চব ৰাতিপুৱা বিকি আছো মানে ইমান বিকি হোৱা নাই কেলে কিন্তু ভাবি পোৱা নাই মানে কেলে বিকি হোৱা নাই ঠিক আছে নাই মই মানে এওঁ মেইন কাৰিকৰ এজনে হ'ল পেলাই লৈ গ'লে A few moments later. আরে ভাই শুনা তুমি মই ইউটিউবত ধেমালি ভিডিও বনাও এইটো আমাৰ কেমেৰা হৈ আছে ধেমালি কৰি আছো আমি আৰু এইটো যিটো আমি কিনি অনা তোমাক মই ফটো লাগিলে দেখাই দিম ভিডিও লাগিব তুমি চাবা ভাল আছে না যদি ইনে নকব কিন্তু ভাল আছে বলে ইনে নকব কিন্তু ভাল আছে ভাল আছে বেয়া আছে বেয়া আছে ঠিক আছে থেংক ইউ দাদা দাদা এটা কথা কিন্তু আপুনি খাই পিনি ঘৰলৈ গৈছিল ইয়াত খাই পিনি ক'ব আমি পাৰিছো নোৱাৰিছো দেই তেতিয়াহে আমি গম পাম আমাৰ দাদা এজন মেইন কাৰিকৰ দাদা আজি মানে নতুনকে বনাইছো নাই ঠিক আছে মজা আছে এওঁ মেইন কাৰিকৰ গুটকা ভাই চব গুটকা ভাই মানে এওঁ মেইন গুৱাহাটী পাইছে এখেত দাদা স্পেচিয়েল গুৱাহাটী পাইছে আৰু পকৰি মজা বনাই তুমি দেখাই দিয়া ষ্টল দেখাই দিয়া এই গৰমতে ঘাম লাগিব সেইটো কি আৰু গৰমতে ঘাম লাগিব এওঁ মনৰ ষ্টাইল আপুনি এওঁ কৈছে বেয়া হৈছে বুলি চব বেয়া হৈছে বুলি আপুনি ইয়াত হানিছে ইয়াত হানিছে ইয়াত হানিছে আপুনি ভাল নাপাব ন আপোনাৰ দুজনক কৈছো আমি মানে পকৰি দোকান দিছোঁ মানে আপোনালোকে পইচা দিব নালাগে ফ্ৰীতে এটা এটা খাই আপোনালোকে ক'লেই হ'ল আমি মানে কাইলৈ দোকান দিম নে নিদিম মানে মানুহে কৈছে কিছুমানে ভাল হৈছে কিছুমানে নিমখ কম হৈছে বোলে খাই পিনি ক'লেই হ'ল যে ভাল নে বেয়া আহক দাদা আহক খাই কেনেকুৱা হৈছে দাদা আপুনি অলপ চাহ থাকিব ভাল দেই দাদা অঁ নিমখ হৈছে নাই হেৰি শুনক নিমখ কম আছে ন বেলেগ একো নাই ঠিক আছে তুমি এইটো এইটো নিমখটো অলপ বেছি দিব লাগিব ঠিক আছে আপুনি যদি এনেকৈ গোটেই গায়ে চায় পেটে চেটে আনে কোনে খাব পাৰ বস্তু
Best. Pokori beya ho na hai, bahal. Pokori bahal. Kido? Kito sa ami ghami aso. Muga to di hana. Hani bani bhuzo bhi hana. Kela manhe kena ke khawa. Dekhi jaga manhe na khane. Kuno na khane. Hey, na koi ya ba akman dish ang bunaay abloy dekho asul. Na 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 kita kaso. তো আমি গুটেকজন আমাৰ লগৰে হয় মানে গুটেকজন লগৰ হয় আমি গুটেকজন মিলি আজি বহুত বেছি ধন্যবাদ এফালে ধন্যবাদ ধন্যবাদ সব গুটেকজনৰ লিংক দিয়া আছে ডিসক্রিপশন এফালে অনুপমৰ প্ৰথমত থাকিব তাৰ পাছত আছে পদীপ আছে থাপা আছে এও আছে তো গুটে এও ইউটিউব চেনেল নাই ইউটিউব চেনেল বনালে বনালে আছে তো আজি ভিডিওটো আছে এটো কিন্তু সাক বহুতে বহুতে বুজি নাই পোৱা যে ভাবিছে হসা কাম বেয়া পৰি খোৱাইছো বুলি চাওক আমি একো বেয়া পৰি খোৱা নাই আৰু সিএছএল জি সকলে বেয়া পাইছে যদি কেনেবাকে বাইদেউ দুৱাকে মানে গুচি গ'ল আমি কবলৈ নাপালোঁ আমি কৈছিলোঁ যে ধেমালি বুলি তেওঁলোকে কিন্তু বুজি নাপালে চাওক বাইদেউ যদি আপুনি ভিডিঅ'টো চাইছে প্লাছ কৈছোঁ মই বেয়া নাপাব কোনো যাতে বেয়া নাপায় আৰু আমি এটা মেছেজ দিছোঁ যে চাওক আপোনালোকে যিকোনো দোকানত খোৱাৰ আগত আগে চাই ল'ব যে আচলতে কেনেকৈনো বনাইছে কি কথা ঠিক আছে আজিলৈ মানে আৰু এওঁলোকৰ চেনেলত আপোনাক ভিজিট কৰা বহুত বেছি কষ্ট কৰিছে গোটেইকেইজনে বহুত বেছি কষ্ট কৰিছে অনুপমাই বহুত বেছি কষ্ট কৰিছে আপোনালোকে যাব ইয়াৰ চেনেলত গৈ মৰম দিব ব্লগটো পাব ইয়াৰ চেনেলত ব্লগ দিয়া আছে যাব চাব ঠিক আছে আজিলৈ মানে আৰু ভিডিঅ'ৰ পিছতনো কি হ'ল আপোনাক কিছুমান চাওক ঠিক আছে আজিলৈ মানে নেক্সট ভিডিঅ' লগ পাম তেওঁলোকে বাই বাই থেংক ইউ চ' মাছ ভিডিঅ'টো ইমান চোৱাৰ কাৰণে থেংক ইউ বাই বাইটো চাব দেই ধেমালি কৰিছিলোঁ আপোনাৰ লগত আচলতে এইটো ভাল পকৰি হয় আপুনি এনেই পেলাই দিলে বেলেগৰ পৰা কিনি অনা হয় এইটো বাৰু বনোৱা নাই এতিয়ালৈকে দেই বেয়া পাব ইউটিউবত আমাৰ এওঁ বনাইছে এইটো চব এওঁ ভাল লাগে খাই ভাল লাগে এওঁ বনাইছে